চক মেইন কথাটো হৈছে আপোনালোকে কেনেকুৱা এজন জনপ্ৰিয় যুৱক আচলতে আমাৰ সমষ্টিটোত হেৰাই গ'ল। আপোনালোকে স্বতঃস্ফূৰ্ত সঁহাৰি আপোনালোকে দেখিছে ৰাইজে কেনেকৈ জাতি ধৰ্ম ভাষা দল সংগঠন নিৰ্বিশেষে ওলাই আহিছে, ন্যায় বিচাৰি আচলতে ওলাই আহিছে। এই পশু ৰদকো নেওচি ভোকে লঘোণে ল'ৰাজনে শান্তি পাওক আমি পৰিয়ালৰ তৰফৰ পৰা সেইটো কামনা কৰিছোঁ। আৰু জিলা প্ৰশাসনক আমি অনতিপলমে বাকী দুটা যিটো কাল্পিত পলাই আছে এতিয়া আমি গ্ৰেপ্তাৰ কৰিবলৈ অনুৰোধ জনাইছোঁ। ভিডিঅ' ফুটেজ ল'বলৈ একচুৱেলি আপোনাৰ গণতন্ত্ৰৰ যিটো আমাৰ চতুৰ্থ স্তম্ভ, আমি সাংবাদিক বন্ধুসকলক সকলোকে আমি সা সন্মানে সদায় অগ্ৰাধিকাৰ প্ৰদান কৰি আহিছোঁ। কিন্তু জিলা প্ৰশাসনেও একচুৱেলি এনেকুৱা কেইটামান কাল্পিতক ৰক্ষণাবেক্ষণ দিবই নালাগে, যে সেইকেইটক মুখ আচলতে ৰাইজৰ মুখত উলিয়াবহে লাগে। এইবোৰ চব তথাকথিত আচলতে ভণ্ড একো একোটা একো একোজন প্ৰবঞ্চক হয়। গতিকে অনাগত দিনত জিলা প্ৰশাসনে যাতে আমাৰ সাংবাদিক বন্ধুসকল যায় তেওঁলোকৰ মুখাবোৰ যাতে খুলিবলৈ তেওঁলোকে সুবিধা এটাহে কৰি দিয়ে, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আমি অনুৰোধ জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।